নমস্কাৰ, মই কিশোৰ দাস। মই যিহেতু অসুস্থ সকলোৱে গম পায়, অসমবাসী ৰাইজে, মই যে আৰু এইকাৰণে মোৰ ট্ৰিটমেণ্ট চলি আছে বম্বেত, আৰু চিনেমাখনৰ প্ৰমোচনত মই অলপ নিজে থাকিব পালে নিজক সঁচাকৈ সুখী হ'লোঁ হেঁতেন। আপোনালোকৰ লগত ডাইৰেক্টলি এটা থলৈ বা সকলোকে লগ পালে ভাল লাগিলহেঁতেন, কিন্তু আজি এই মই বিশেষ অসুবিধাৰ কাৰণে আপোনালোকৰ মাজত আজি নাই। কিন্তু একো নাই, আপোনালোকে চিনেমাখন চাব, কাৰণ এইখন মোৰ অসুস্থ হোৱাৰ শেষ ছবি আছিল, মানে লাষ্ট চিনেমা কৰিছিলোঁ এইখন। আৰু চিনেমাখনৰ বহুতখিনি মমেণ্ট মোৰ এতিয়াও মনত আছে, বহুত ভাল লাগে, কাৰণ চিনেমাখন যেতিয়া আমি কৰিছিলোঁ মাজতে লকডাউন দুবাৰ পালোঁ আমি। সেই লকডাউনত মানে এনেকুৱা কিছুমান পৰিস্থিতি হৈছে, মোৰ কাপোৰ চাপোৰ কণ্টিনিউটিৰ কাৰণে বহুত মানে প্ৰব্লেম পাইছিলোঁ, কিন্তু কাৰণ ঘৰত মানে লকডাউনৰ সময়ত ক'ত কাপোৰ ক'ত গৈছে সেই কাৰণে নাই। ইভেন মই নিজকে বডি মেইনটেইন কৰাৰ কাৰণে, ছেম লুকছ ৰখাৰ কাৰণে বহুত মেইনটেইন কৰিছিলোঁ। ডাইৰেক্টৰ সুমিতাক মই বহুতবাৰ কৈছিলোঁ যে কি হ'ব, মই সকলো হৈ পেলাই দিগদাৰ হ'ব, তাৰপিছত মই বহুত মেইনটেইন কৰিলোঁ নিজকে। আকৌ য'ত মই